অপেক্ষাৰ অন্ত পৰিল। অহা কাইলৈৰ পৰা চাৰিদিনীয়াকৈ অনুষ্ঠিত হ'ব অসম সাহিত্য সভাৰ দশম বিশেষ বাৰ্ষিক অধিৱেশন। ৰহাৰ বাটমাৰী পথাৰৰ জঙাল বলহু সমন্বয় ক্ষেত্ৰ এতিয়া উদুলিমূল। বৃহৎ আৰ্থিক সমস্যাকো প্ৰত্যাহ্বান জনাই মূল আয়োজক সমিতিৰ লগতে 26খন উপসমিতি সাজু হৈছে সাহিত্য অনুৰাগীক আদৰিবলৈ। ১৯৮০ চনতে অসম সাহিত্য সভাৰ পূৰ্ণাংগ অধিৱেশন ৰহাত অনুষ্ঠিত হোৱাৰ দীৰ্ঘ বিৰতিৰ পিছত কাইলৈৰ পৰা অনুষ্ঠিত হ'ব লগা এই বিশেষ বাৰ্ষিক অধিৱেশনক লৈ উৎসৱমুখৰ পৰিৱেশ সৃষ্টি হৈছে সমগ্ৰ ৰহাতে। প্ৰশান্ত ৰাজবংশী, নিউজ 24 নৰ্থ ইষ্ট।